ঠেলামৰা ৰাজচক্ৰ এলেকাৰ বৰিগাঁৱত 18 জানুৱাৰীৰ পৰা অনুষ্ঠিত হৈছে বাথৌ মহাসভাৰ ত্ৰয়োদশ ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন। উল্লেখযোগ্য যে ঠেলামৰাত অনুষ্ঠিত হোৱা বাথৌ মহাসভাৰ ত্ৰয়োদশ ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশনৰ 20 জানুৱাৰী কাৰ্যসূচীত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। কেন্দ্ৰীয় গৃহমন্ত্ৰীক আদৰিবলৈ প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে অভ্যৰ্থনা সমিতিয়ে। ইপিনে আজি বাথৌ মহাসভাৰ ত্ৰয়োদশ ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশনৰ দ্বিতীয় দিনাৰ কাৰ্যসূচীত উপস্থিত থাকে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। নাই, ইয়াতো খুব ভাল লাগিছে আহি, ইয়াৰ যিটো পৰিৱেশ, যিটো বাতাৱৰণ ইয়াত কৰিছে। এটাতো হ'ল বাথৌ মহাসভা প্ৰত্যেক বছৰে তেওঁলোকে নিজৰ বাৰ্ষিক অধিৱেশন সদায় অনুষ্ঠিত কৰে, আৰু তাতে সমাজখনক কেনেকৈ আমি মানে বিভিন্ন জীৱৰ আমাৰ সমাজৰ দিশত মানে খুটি নাতি সংস্কাৰ কৰিবলগীয়া আছে, সংশোধন কৰিবলগীয়া আছে, বা কিছুমান ব্যৱস্থা ল'বলগীয়া আছে, সেইবোৰ এই মানে অধিৱেশনত আলোচনা কৰি পেলাই সিদ্ধান্ত লয়। আৰু সেই অনুযায়ী প্ৰত্যেকটা মানে আঞ্চলিক আৰু আপোনাৰ গাঁওলৈকে এটা নিৰ্দেশ জাৰি কৰে, আৰু সেইটো লৈ পেলাই বড়ো সমাজে চলে, যিসকলে বাথৌ ধৰ্ম পালন কৰে। গতিকে এইটো এটা ৰুটিন, এইটো চলি থকা। কিন্তু এইবাৰ ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়া ইয়াত আহিব অহাকালি, আৰু মই ভাবোঁ সেইটোৰ দ্বাৰা এটা উপকাৰ হ'ব কি, এই প্ৰাচীন বাথৌ ধৰ্মৰ বিষয়ে কালি এজন ৰাষ্ট্ৰীয় নেতা, শক্তিশালী আমাৰ গৃহৰ মন্ত্ৰী, তেওঁ নিজৰ মানে মানে চকুই দি দেখা পাব, বহুতকে লগ পাব, এটা মত বিনিময় হ'ব, সেইটোৰ দ্বাৰা বাথৌ ধৰ্মৰ বিষয়ে তেওঁ জানিব, আৰু সেইটো জানিলে মই ভাবোঁ তেখেতৰ জৰিয়তে বহুতে এই ধৰ্মৰ বিষয়ে জানিবলৈ সক্ষম হ'ব। গতিকে ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত এইটো যথেষ্ট সহায়ক হ'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়াও অহাকালি আহিব, গতিকে অসম চৰকাৰে আজি বহুতো মানে তেনেকুৱা ধৰণৰ মানে কিছুমান ব্যৱস্থা লৈছে, এই ব্যৱস্থাৰ দ্বাৰা সুযোগ সুবিধা দিছে। ইয়াৰ যিসকল খিলঞ্জীয়া মানুহ আছে, এই খিলঞ্জীয়া মানুহবিলাকৰ কলা সংস্কৃতি ধৰ্ম বিশ্বাস সেইটোলৈ যাহাতে দৈনন্দিন জীৱনত চলি থাকিব পাৰে, গতিকে সেইটোৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া কালি আহি আৰু বহুতো ধৰ্মৰ লগত জড়িত ব্যক্তিসকলক লগ পাই এই বাথৌ মানে ধৰ্ম সম্পৰ্কে বড়ো জাতিৰ মানে ঈশ্বৰক মানে বিশ্বাস কৰা, তাৰপিছত দৈনন্দিন জীৱনত তেওঁলোকে ঈশ্বৰক মানে পূজা অৰ্চনা কৰাৰ ইয়াৰ জীৱৰ মানে ছিষ্টেম আছে, সেই বিষয়ে মানে কালি ভালদৰে জানিব। সেইটোৰ দ্বাৰা বাথৌ ধৰ্মক লৈ ফালে চৰকাৰে যদি কিবা এটা সেই অসমখনৰ প্ৰাচীন জাতিৰ প্ৰাচীন এটা ধৰ্মক লৈ ফালে যদি মানে কিবা কৰিব খোজে, মই ভাবোঁ সেইটোৰ ক্ষেত্ৰত যথেষ্ট মানে সেইটো এটা আপোনাৰ মানে কি কয় সহযোগ কৰিব, সহায় হ'ব বুলি মই ভাবোঁ। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম। কে এম মটৰছৰ তৰফৰ পৰা আপোনালোকলৈ জনালোঁ ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা, লগতে ভোগালী বিহুৰ আন্তৰিক শুভকামনা। আপোনাৰ দুচকীয়া বাহনখনৰ সপোন পূৰণ কৰিবলৈ আমি সাজু। কে এম মটৰছ, ENDC চক গুৰেশ্বৰ, হিৰোৰ জৰিয়তে সপোন পূৰণ কৰক আপোনাৰ দুচকীয়া বাহনখনৰ। নতুন মডেলৰ বাইক স্কুটিৰ বাবে আহক আমাৰ এছ'চিয়েট ডিলাৰ শ্ব'ৰুমলৈ। আমাৰ সুবিধাসমূহ স্পট ফাইনেন্স আৰু এক্সেঞ্চ, লোডাউন পেমেণ্ট, কম ইণ্টাৰেষ্টত বাহন লোৱাৰ সুবিধা, ছাৰ্ভিচিং আৰু সঠিক মূল্যত স্পেয়াৰ পাৰ্টছ। আজি আহক আপোনাৰ দুচকীয়া বাহনখনৰ বাবে কে এম মটৰছ, ENDC চক গুৰেশ্বৰলৈ। আমাৰ যোগাযোগ নম্বৰ 9954053813, 6900377177 আৰু 9127289318। আজি আহক আপোনাৰ দুচকীয়া বাহনখনৰ বাবে কে এম মটৰছ, ENDC চক গুৰেশ্বৰলৈ।